গুড মর্নিং, আজি হল ডে টু। আজি আমি বম্বেলাত আছো, আমি আজি যাম টাৱাঙলে। সো ভিউটো বিৰাট ধুনীয়া হয়, কিন্তু ঠাণ্ডাটো বহুত বেছি হয়। মই আপোনাক ভিউটো দেখাই আছো, হেয়া চাওক ভিউ, লাইক লুক এট ইট, ইটস লাইক হেভেন। মানে ঠাণ্ডাটো কেনেকুৱা, বাপৰে বাপ। হে শ্ব' মি ধোঁৱা দরকার নেই। এইফালে সব রাস্তা কি ধুনিয়া, পাহাড়িয়া রাস্তা আছে। ইয়াতে খোজ খোজ কাঢ়ি নেকি? এইফালে প্রায় আমি তাবাং যাম। ও ও এইফালে পা যাম। ইয়েস, ইউ আর রাইট। আর আগে কোনবা মরা মানু জুনে নহ, এইফালে কিবা আছে নাই? ও ঠান্ডা ঠান্ডা ঠান্ডা, কেনেকুৱা লাগিছে দেখিয়ে গম পাইছো। পুরা ড্রাই হয়ে আছো আর কেনেকুৱা ঠান্ডা পড়িছে ন। মই তো একদম প্রিপেয়ার হয়ে আছো ব্যাডমিন্টন খেলিব। কি খাই যাব সব বস্তু? বড়া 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 কোন বড়া আছে? নহলে মাত্র এটা কাম করা মা এটা দিক। যেতিয়া তুমি পড়ি থাকিবা, উঠি দিলে তুমি পড়ি থাকিবা ন? কত চাহ খালে পেটৰ প্ৰব্লেম হৈ যাব, গাখীৰ চাহ খালেতো আৰু হ'ব। নাই মোৰতো খোৱা নহয় ন, সেই তলফালে চুই দিয়া, ইফালে ডিঙিৰ ফালে। চুই দিয়া কি আছে? মোৰ তাক মাতা, তাক মাতা সৃষ্টি মাতা, সৃষ্টি মাতা, তেতিয়া আহিব। ওবা বুলি মাতা, ওবা চাইছে। लगी है बैक टू बैक गानों की धमाकेदार लड़ी, सुनते रहे मिर्ची पे म्यूजिकल धड़धड़ी। मिर्ची कौन দিৱালী বুলি কিবা এটা যদি স্পেশাল কৰিব বিচাৰিছে, নতুন ওলাই যাব বিচাৰিছে, আজিও প্ল্যান কৰিলো 95 মিনিট। এইখিনি মজা, সব জায়গায় গাবে। চাওক মই কত বহি আছো, দেখাই আছো আপোনালোক। মোক কিন্তু ভিডিও কৰি কৰি নিদিয়ে, হৈ আছে। কোনফালে পুরা আওয়াজ উলাই আছে? তো এখানে চল, বাল লক্ষ্য হ, বাল লক্ষ্য ঠিয় হ, বৈঠা লাংছ, বাল লক্ষ্য বৈঠা লাংছ, অফ কই দিয়া রঙা তো না। আরে ভাই
একদম ওপর গৈ চিব লাগিব ক'বাত মই তাইক থিয় হওঁচোন আগ আছে নিচৰ মানে আ কৰিম এতিয়া আমি ফটো নামিবলৈ ফটো উঠিবলৈ নামিছোঁ টুৱেণ্টি টু দিৰাঙত টুৱেণ্টি টু ডিগ্ৰী কিন্তু এতিয়ালৈকে বহুত ঠাণ্ডাই লাগি আছে বহুত গৰম পানী ওলাই বাথটাবটো আগত আছে হাঁ চিৰি যে না কিতনা দূৰ হয় ইয়াৰ নক'বা কেমেৰাত ওলাই যাব কথা কি গৈ থাকা সুধিব কি লাগে মাৰা মাৰিলে চম্ভালি লৈছিল ন চম্ভালি লৈ গোটেই কি কয় এইটো চীনা চাইনা আৰ্মী ভিউটো ইমান ধুনীয়া লাগিছে ঠাণ্ডা লাগিলে ঠাণ্ডা লাগিব হেল্ল' বা দেচোন সবফালে আৰ্মি সেইটোৱে ইণ্ডিয়ান আৰ্মি একদম আৰু ঠাণ্ডা লগা নাই কিন্তু ঠাণ্ডা খালি ৰ'দৰ খালি সেইটোৱে আছে কিন্তু একো গৰম নাই ঠাণ্ডা আপুনি চাই লওক মই মিছা কোৱা নাই হ'ব তই মিছা নকও দে কি আৰু আমি ক্লাছৰ ওপৰত আছো সেইকাৰণে মই কাণ গৰম পিন্ধি লৈছো চাওক আমি কিমান হাইটত আছো মোৰ হাত কেনেকুৱা লৰি আছে আহি
lipstick to tomorrow. Huh? Place of importance. Place of importance, dear. Restoration of wetland. I'm going to video. ইহতে কইছে তলত গই দৌৰিব নিদিছে উঠিব নোৱাৰি পায় অক্সিজেনটো একেবাৰে কম না লাহে লাহে যোৱা মোৰ ইয়াতে অৱস্থা বেয়া হৈছে তেনেকুৱা ঠাণ্ডা আৰু ইয়াৰ পৰা বোলে এই তললৈ গৈ আকৌ বোলে দৌৰি আহোঁতে অক্সিজেন পূৰা কমি যায় বহুত দিগদাৰি হয় কেনেকুৱা ঠাণ্ডাৰ অক্সিজেনটো সঁচাকৈ পূৰা কমি গৈছে মোৰ অৱস্থাই বেয়া হৈ গৈছে আপুনি ভিউ চাওক মোৰ অৱস্থা চাব নালাগে বহুত কম কাপোৰ পিন্ধি আহিছোঁ মজা তললৈকে কৈ আছে সেইটো ফালৰ পৰা আহিবলৈ ভাল সেইখিনি বেছি ডাউন নহয় অক্সিজেন লেভেলটো বোলে ঠিকে থাকে সেইটো বেছি তল হ'ব মই আপোনাৰ তললৈ গৈ ভিডিঅ'টো কৰিম আহি পালোঁ তললৈকে সেইখিনি অকণমান ভাল নেকি হৈ কিমান ওপৰ পাৰিলোঁ এতিয়া চব ব্লগাৰ ঘূৰি আছে চবে ব্লগ কৰি আছে ঠাণ্ডা বতৰ পৰিছে চাওক হয় কোনোবাই ফটো তুলি আছে নেকি বাবা ইফালে বোলাচোন কম এই পানীত নমিলে মানুহ মৰি থাকিব এয়া হ'ল চেলা লেক কেনেকুৱা এই যে আমি যে ৰাতিপুৱা টেপৰ পানীবোৰ ঠাণ্ডা হৈছিল ন এনেকুৱা ঠাণ্ডা তাতকৈ অলপ বেছিহে সেইটো পুৰা বৰফৰ পৰা গলি আহিছে ন সেইটো পাপা নেকি নহয় পুৰা অক্সিজেন কম আছে বুলি গম পায় লাহে লাহে উঠালো চুলে মাস্কখন আছে অ আছে বাচিছোঁ হাই
আমি এতিয়া আছো সেলাটপ সেলালেক চাই আহিলো সেলালেক চাই আহিলো বিৰাট ঠাণ্ডা কিন্তু ভাল লাগিছে আমি লাহে লাহে উঠি গৈ আছো ইয়াৰে কেতিয়া দৌৰি দিব নালাগে বগাই যাওঁতে বহুত দিগদাৰ হ'ব এই চোৱা মানুহ ব্যস্ত আহি গ'ল দেখোন চোৱা মুখা পিন্ধা মানুহ ব্যস্ত ইয়াতে ভণ্টিৰ অৱস্থা হৈছে বেয়া দৌৰি দৌৰি গৈছিল ওপৰলৈ আহোঁতে উশাহ নোপোৱা হৈ গৈছে আমাৰ মাইনাই কিবা কবি মুখখন ৰঙা হৈ গৈছে হিমালয়ান ৰেঞ্জ বুলি কয় ন হিমালয়াটো আমাৰ নৰ্থ ইষ্টৰ পৰা এনেকে আদি হেৰি কৰি বৰফ পৰি আছে লেহ লাডাখ তোমাৰ সেই কাশ্মীৰৰ সেইফাললৈকে হিমালয়খন আগুৰি আছে ন আমি এতিয়া টাৱাঙলৈ গৈ আছো পামেই আমি চাগে 11 মান হ'ব কিলোমিটাৰ আৰু আমি কি ক'ৰ পৰা ওলালো জাষ্ট জাংৰ পৰা ওলালো লাঞ্চ কৰিলো কিন্তু 4টামান বাজি গৈছিলে লাঞ্চ কৰাতে আৰু হেপী দিৱালী